আটাইতকৈ সুন্দৰ দাৰ্জিলিং সদৃশ ইয়াতে চাহ বাগিচা আছে সো আপোনালোকক অকণমান দেখুৱাম সুন্দৰভাৱে এটা প্ৰাকৃতিক দৃশ্য অনুভৱ কৰিব পাৰিব আৰু যেটো হাইৱেৰ যেটো যানজট বা যেটো আপোনাৰ তীব্ৰ বেগত অহা যি কষ্ট থাকে সেই কষ্টটো নোহোৱাকৈ এই ৰাস্তাটোৰে খুব আনন্দত আপোনালোকে আহিব পাৰিব সো ফ্ৰেণ্ডসকল আমি এই ৰাস্তাটোৰে গৈছো আৰু আপোনালোকক দেখাব বিচাৰিছো উত্তৰ গুৱাহাটীৰ যি সুন্দৰ এক পৰিৱেশ আছে সেই পৰিৱেশখিনি আপোনালোকক দেখুৱাম সো আজিৰ এই ভিডিঅটো আৰম্ভ কৰিছো সো লেটস গো ফ্ৰেণ্ডসকল আগবাঢ়ি যাওঁ Hi friends, আজি আপোনালোক লৈ আহিছো উত্তৰ গুৱাহাটীৰ পথটোৰে মললৈ উলিয়াব পৰা সেই পথটো যেটো পথে আপোনালোকে গলে হাইৱে টাচ নকৰাকৈ যাব পাৰিব আৰু এই পথটোৰে আপোনালোকে গলে এটাই ভাল যে এই পথটোৰ যি প্ৰাকৃতিক দৃশ্য আপোনালোকে উপভোগ কৰিব পাৰিব আৰু ইয়াৰে সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আপোনালোকে সুন্দৰকৈ গৈ বেজেৰা গৈ উঠিব পাৰিব হয় ফ্ৰেণ্ডছ গুৱাহাটীৰ আজ্ঞাথুৰিৰ পৰা সোমাই আপোনালোকে পুনে পুনে গৈ আপোনালোকে সুন্দৰ পৰিৱেশেৰে বেজেৰা উঠিব পাৰিব এই পথটোত আপোনালোকে যদি অধিক যি গাড়ীৰ যানজট আপোনালোকে যদি পাব নিবিচাৰে এই পথটোৰে যাব পাৰে কাৰণ এই পথটো আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখাই পাইছে যে অতিপাত ইয়াত গাড়ী নাই আৰু খুব সুন্দৰ আহল বহল ৰাস্তা পাহাৰৰ মাজে মাজে এক সুন্দৰ পৰিৱেশৰ মাজেৰে আপোনালোকে যাব পাৰিব এক প্ৰাকৃতিক পৰিৱেশত সো বন্ধুসকল আপোনালোকক এই পথটো দেখুৱাবলৈ চেষ্টা কৰিছো আৰু আপোনালোকে এই পথটোত আহিলে কেনেকুৱা অনুভৱ কৰে নিশ্চয়কৈ আপোনালোকৰ বহুমূলীয়া কমেন্ট কৰি জনাব আৰু আপোনালোকে এই পথটোৰে আহিছে নে যদি আহিছে মোক এবাৰ জনাব ফ্ৰেণ্ডসকল বলক আমি এই পথটো এনজয় কৰো আৰু এই ভিডিঅ'টো আপোনালোকে শেষলৈ চাওক আৰু সুন্দৰ প্ৰাকৃতিক দৃশ্য অনুভৱ কৰক সো লেটস ফ্ৰেণ্ডসকল আগবাঢ়ি যাই থাকো
ফ্ৰেণ্ডসকল এয়া দেখিবলৈ পাইছে এই ঠাইখিনি খুবেই সুন্দৰ দাৰ্জিলিং সদৃশ ইয়াতে চাহ বাগিচা আছে চ' আপোনালোকক অকণমান দেখুৱাও অকণমান আমি দেখুৱাই আছো কেনেকুৱা সুন্দৰ এই ঠাইখিনি আপোনালোকে আহিলে নিশ্চয়কৈ এই ঠাইখিনি এনজয় কৰিব এবাৰ নামি চাব পাৰিব চ' এবাৰ দেখুৱাই লৈছো ইয়াৰ ফ্ৰেণ্ডসকল দেখিবলৈ পাইছে দাৰ্জিলিং সদৃশ এক সুন্দৰ চাহ বাগিচা ইয়াত আছে আমি আছো উত্তৰ গুৱাহাটীত এয়া দেখিবলৈ পাইছে খুব সুন্দৰ ইয়াতে চাহ বাগিচাৰ এটা ভিউ আছে আপোনালোকে ইয়ালৈ আহিলে এই ঠাইডোখৰত আহিব পাৰিব চ' এনজয় কৰিব এই ঠাইডোখৰ আহিলে যেতিয়াও আহে আপোনালোকে নামি এই ঠাইডোখৰত যি নেচাৰেল ভিউ আছে এবাৰ এনজয় কৰিব পাৰে সুন্দৰ ইয়াৰ পৰিৱেশ নীৰৱ নিস্তব্ধ চাৰিওফালে সুন্দৰ পাহাৰ আছে পাহাৰৰ মাজত চাহ বাগিচা আছে চাহ বাগিচাৰ যি সুন্দৰ পৰিৱেশ আপোনালোকে ইয়াত ল'ব পাৰিব চ' দেখুৱাই দিছো চাহ বাগিচাৰ পৰিৱেশটো চ' আহক কেতিয়াবালৈ গুৱাহাটীলৈ আহিলে হাইৱে দি কিমান যায় এই ৰাস্তাটোতে সোমাই আহিব পাৰিব যিটো পথ আছে সেই পথটোৰে আপোনালোকে সোমাই আহিলে এইফালে আপোনালোকে সুন্দৰভাৱে গৈ বেজাৰত ওলাব পাৰিব চ' বেজাৰৰ পৰা এই ঠাইডোখৰ খুবেই সুন্দৰ চ' ফ্ৰেণ্ডসকল অকণমান দেখুৱাই দিছো ঠাইডোখৰ So ফ্ৰেণ্ডসকল উত্তৰ গুৱাহাটীৰ এই এক সুন্দৰ দৃশ্যৰ যি এটা ভিডিঅ' আছিলে এই ভিডিঅ'টো ইয়াতে সামৰিলো আপোনালোকে চাই এই ঠাইডোখৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি আপোনালোকে কেতিয়াবা এই ৰাস্তাটোত আহিছে তো নিশ্চয়কৈ ক'ব যে এই ৰাস্তাত আহি কেনেকুৱা পায় বা ইয়াৰে প্ৰাকৃতিক দৃশ্য কেনেকুৱা লাগে নিশ্চয়কৈ আপোনালোকৰ মতামত জনাব তো ফ্ৰেণ্ডসকল আজিলৈ এই ভিডিঅ'টো ইয়াতে সামৰিলো ধন্যবাদ বাই বাই